হেল্ল' ফ্ৰেণ্ডছ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ কঁঠালৰ আচাৰৰ ৰেচিপি এতিয়া যিহেতু বজাৰত কঁঠালৰ মুচি সহজতে পোৱা যায় আপোনালোকে এনেদৰে কঁঠালৰ আচাৰ বনাই থ'ব পাৰে আৰু এইটো খাবলৈ খুবেই টেষ্টি হয় আৰু কেনেকৈ বনাইছোঁ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ইয়াত দেখুৱাইছোঁ মই কঁঠালটো কেনেকৈ কাটিছোঁ প্ৰথমতে হাতত তেল সানি লৈছোঁ কঁঠালখিনি কাটি যিটো বাতিত ৰাখিম তাতো তেল সানি লৈছোঁ আৰু কাটিবলৈ লোৱা চুৰিখনতো তেল সানি লৈছোঁ যাতে আঠা বেছি নালাগে প্ৰথমতে কঁঠালটো কাটি লওঁ আৰু ইয়াৰে সৰু সৰু টুকুৰা বনাই লওঁ কঁঠাল কেনেদৰে একেবাৰে সহজতে কাটিব পাৰি তাৰ ভিডিঅ' আগতে দিছিলোঁ যদি চোৱা নাই ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে এয়া কঁঠালখিনি কাটি ললোঁ এইখিনি এতিয়া পানীত ধুই ল'ম আৰু ইপিনে কেৰাহী এটাত পানী উতলিবৰ কাৰণে ৰাখি দিছিলোঁ এতিয়া কঁঠালখিনি ইয়াত দি দিছোঁ কাৰণ এইখিনি সিজাব লাগিব আপোনালোকে কুকাৰত এটা চিটি মাৰিও সিজাই ল'ব পাৰে এইখিনি মিডিয়াম ফ্লেমত ৰাখি দিম প্ৰায় দহ মিনিটমান সময় লাগিব তাৰ মাজতো এবাৰ দুবাৰ চেক কৰিব আৰু লৰাই থাকিব পকা জলকীয়া লৈ লৈছোঁ আচাৰত পকা জলকীয়া দিলেহে টেষ্ট হয় এনেকৈ দুটুকুৰা কৰি লৈছোঁ এইখিনি কাটা হৈ গ'ল এতিয়া কঁঠালখিনি চেক কৰিম এইখিনি একেবাৰে সিজিব নালাগিব নাইণ্টি পাৰ্চেণ্টমান সিজিলেই হৈ গ'ল যেতিয়া অলপ কোমল হৈ যায় তেতিয়া পানীৰ পৰা আঁতৰাই বাতি এটাত লৈ ল'ব অলপ ঠাণ্ডা হোৱাৰ পিছত ইয়াতে হালধিৰ গুড়ি লৈ ল'ম প্ৰয়োজন অনুসৰি লগতে নিমখো লৈ ল'ম সোৱাদ অনুসৰি এইখিনি এতিয়া মিহলি কৰি ল'ম সহজ পদ্ধতিত কুকাৰত বনোৱা কঁঠালমুচিৰ তৰকাৰী ৰেচিপি চাব বিচাৰিলে ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে এইখিনি মিহলি কৰি এতিয়া থাল এখনত মেলি দিম আৰু এইখিনি ৰ'দত শুকাব লাগিব ৰ'দত দিব নোৱাৰিলে গোটেই ৰাতি ফেনৰ তলত ৰাখি দিব পানীটো শুকান হোৱালৈকে আৰু ৰ'দত দিলে তিনি চাৰি ঘণ্টামানৰ কাৰণে দিলেই হয় মাজত এবাৰ দুবাৰ ওলোটাই দিব আৰু মছলাৰ ভিতৰত লাগিব গোটা জিৰা ডেৰ চামুচমান ডাঙৰ চামুচেৰে ধনিয়া গুটি ডেৰ চামুচ ডাঙৰ চামুচেৰে চফ গুটি লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ যাক আপোনালোকে গোৱামুৰি বুলিও কয় মেথি গুটি আধা চামুচ ডাঙৰ চামুচেৰে সৰু চামুচেৰে আধা চামুচ কালজিৰা লগতে হালধীয়া সৰিয়হটো লৈছোঁ দুচামুচ ডাঙৰ চামুচেৰে এইখিনি এতিয়া ল' ফ্লেমত ভাজিব লাগিব লৰাই থাকিব বেছি সময় নালাগে মছলাখিনিৰ পৰা অলপ গোন্ধ ওলোৱালৈকে এইখিনি ভাজিলেই হ'ল ধ্যান ৰাখিব যাতে মছলাখিনি জ্বলি নাযায় নহ'লে গোটেই আচাৰখিনিয়ে তিতা লাগিব এইখিনি হৈ গ'ল প্লেট এখনত উলিয়াই ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম কঁঠালৰ পৰিমাণ অনুসৰি আপোনালোকে মছলাখিনি কম বেছি কৰিব পাৰে আৰু এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ ৰাখি দিম সম্পূৰ্ণ সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছতে গ্ৰাইণ্ড কৰিম আৰু একেবাৰে মিহি গুৰি কৰিব নালাগে নহৰু দি বনোৱা কঁঠালৰ আচাৰৰ ৰেচিপি এটা আগতেও দিছিলোঁ চাব বিচাৰিলে ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে মছলাখিনি দেখুৱাইছোঁ কিমানখিনি গুড়ি কৰিছোঁ কেৰাহী এটাত মিঠাতেল গৰম কৰি ল'ম আচাৰত মিঠাতেল দিলেহে ভাল লাগে আৰু তেলৰ পৰিমাণটো অলপ বেছিকৈ ল'ব কঁঠালখিনি দেখুৱাইছোঁ কিমানখিনি শুকাইছোঁ আৰু লগতে জলকীয়াকেইটাও আৰু তেলখিনি গৰম হৈ গ'ল অলপমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম এটা শুকান বাতিত আচাৰখিনি লৈ লৈছোঁ এতিয়া যি বাচন ব্যৱহাৰ কৰে তাত যাতে অলপো পানী নাথাকে সেইটো ধ্যান ৰাখিব আৰু এইটো পদ্ধতিত আচাৰ বনালে বহুদিনলৈ ভালে থাকে ইয়াত এতিয়া আধা চামুচ পাঁচফোৰণ লৈ লৈছোঁ লগতে গুড়ি কৰি ৰখা মছলাখিনি প্ৰথমতে আধা দি দিছোঁ মিহলি কৰি চাই ল'ম যদি প্ৰয়োজন হয় গোটেইখিনিয়ে লৈ ল'ম ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ আৰু ক'লা নিমখ দিছোঁ আধা চামুচ নিমখ আগতেও ব্যৱহাৰ কৰিছোঁ গতিকে চাই ল'ব কিমানখিনি লাগে ভিনেগাৰ ডাঙৰ চামুচেৰে তিনিৰ পৰা চাৰি চামুচমান ভিনেগাৰ নিদিয়াকৈও বনাব পাৰিব আপোনালোকে তেলটো অলপ বেছিকৈ দিলে হয় এতিয়া মিহলি কৰি চাই ল'ম আৰু বাকী থকা মছলা গুড়িখিনিও দি দিম কাৰণ কঁঠালৰ আচাৰত অলপ মছলা বেছি হ'লেহে খাই ভাল লাগে এতিয়া ইয়াতে গৰম কৰি ৰখা তেলখিনি দি দিছোঁ তেলটো মিডিয়াম গৰম আছে গোটেইখিনিয়ে তেল দি দিম কাৰণ কঁঠালখিনি যদি তেল আৰু মছলাত ডুবি থাকে তেতিয়া কোমল হয় আৰু খাবলৈও টেষ্টি হয় আৰু তেলৰ পৰিমাণটো বেছি হ'লে সোনকালে বেয়া নহয় এইটো এসপ্তাহ এনেকৈয়ে ৰ'দত দিম এসপ্তাহ পিছত দেখুৱাইছোঁ আচাৰখিনিয়ে তেল আৰু মছলা অলপ শুহি লৈছে যদি তেল বেছি শুহি লয় তেতিয়াহ'লে তেল গৰম কৰি ঠাণ্ডা কৰি পুনৰ দি দিব কাছৰ শুকান বটল এটা লৈ লৈছোঁ আৰু ইয়াতে আচাৰখিনি এতিয়া ষ্ট'ৰ কৰিম মাজে মাজে ৰ'দত দি থাকিব আৰু ৰ'দত দিলে ঢাকনিখন সদায় গুচাই দিব আৰু ঢাকন মাৰি দিব বিচাৰিলে আপোনালোকে ঢাকনিখনৰ মুখত এখন কটন কাপোৰ ৰাখি দিব যাতে ভাপৰ পানীখিনি শুহি ল'ব পাৰে যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব লগত থকা বেল আইকনটোতো ক্লিক কৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে